কামের লাগছে লাফরা এর মধ্যে লাগাইছে আর আছে কি আছে এটা খবর নাও অল্প খবর নিয়ে তারপরে কোন কিছু যায় গৈ আছে বিমানবন্দৰৰ পৰা ডুবাইলৈকে গৈ আছে। আমি ইয়াৰ পৰা গাড়ীত দি দিওঁ। ইয়াতে আমাৰ যিটো শাক পাচলি বজাৰ, আপোনালোকে জানে দৰং জিলাৰ ভিতৰত বালুগাঁও শাক পাচলি বজাৰটো অতি ডাঙৰ বজাৰ। এইখন বজাৰতে মালখিনি আমাৰ পেকিং হয়। ইয়াতে পেকিং হোৱাৰ পিছত ইয়াৰ পৰা গাড়ীৰ যোগে গুৱাহাটী বিমানবন্দৰলৈ যায়, বিমানৰ পৰা আপোনাৰ ডুবাইলৈকে। আমি এতিয়ালৈকে পোনপটীয়াকৈ পঠাব পৰা নাই। এইকাৰণে আমি পোনপটীয়াকৈ পঠোৱাৰ কাৰণে আমি অসম চৰকাৰৰ উদ্যোগ আৰু বাণিজ্য বিভাগৰ সঞ্চালক প্ৰফুল্ল কুমাৰ শইকীয়া ছাৰৰ লগত আমি যোগাযোগ কৰিছোঁ আৰু ছাৰে আমাক আশ্বাস দিছে যে আমাৰ কৃষকসকলক পোনপটীয়াকৈ মালখিনি পঠোৱাৰ কাৰণে ব্যৱস্থা কৰি দিব।